सेल्फी ले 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 सेल्फी तरा तरा ले আজি গধূলি কেদিনমান ছোৱালী আহিব কি ফুটি লাগিব सेल्फी ले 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 सेल्फी ले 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 सेल्फी तरा तरा ले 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 আসুন তো দেখো মতে টেক বজা আছে কি কি ফু গইব উপর নোয়া কোনে দিব সিসি ক্যামেরা এক গল তুই হাত নে সিসিটিভি ক্যামেরা কে নোয়ারে ও দি এই এবলা কোন বাদ দে আজি গজলি যে পাহা পাদে সোয়ালি কেদিনমান আহিব যে কেনেকা মজা লাগিব এজনী এজনী পটাও দে তুই দিনি কি হাত হেদি পলা জানে মই কোডিং কো ছবগে হ'ব এই এই খমু থাবি এই তো কি মই ডাঙৰ দিলাম তো খোজিন কি মই খৌ ডাঙৰ দিন ল এই হ'ব ৰে কিজানি দুজনী মান সমান সমান আহে কা ধুনীয়া ধুনীয়া হেতু হ'ব পায় নহ হ'ব এতিয়া ব্লগ বাদ দে বিহু গীত গাও দে মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল ঐ বহাগ বিহু দেখি নাই যে আৰু তো জীবন দা কলে গল জীবন দা কলে গল জীবন দা আহি এটাও নাই আৰু কি ভেলা হ মনালে ইমান কষ্ট কৰিব নোৱা আনি দিলো এহে মনালে তাহাঁতে কি সিসিটিভি ক্যামেৰা বলে বনাছিল কি সিসিটিভি ক্যামেৰা আনবা ঘৰ বনাই নে আহিন কিটা দেখা দেখি না সঁচা বহুত আন্দাজ লগা কছো তাৰমানে হি ছোৱালী কি যে আহিব পাহাব বা তাহাঁতে ষ্টাইল কৰিব কৈছে মই গম পাছো হি তো কথাটো গম পাছো ভিতৰত থাকিলে ভাবি হি যে ষ্টাইল কৰিব যোৱা নাই পুৰা কি বস্তু লগাছে কি ভুল কৰিলো মই জীৱনত ভিতৰতো নাই এটা মোৰ ভয়ো লাগিছে মই ঘৰ পৰা আহোঁ নহবা জীৱন দাহঁতৰ ঘৰলৈ যাম জীবন দাহঁতৰ ঘৰলৈ যাবগৈ লাগিব মা মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল বা ভেলাঘৰটো বনাইছে আৰে কি বোলে চিচিটিভি কেমেৰা ৰাখিছে নহয় পিছে এটাও যে খা খবৰ নাই সিহঁতে ক'লে গ'লো গম পাইছো ইহঁতে মানে ই যে ছোৱালী কেইজনীমান যে অহা কথা আছে সেইকাৰণে ষ্টাইল কৰিব গৈছে এই বাদ দে মোক কিহনো ষ্টাইল এজনী পতিলেই হ'ল আৰু কি কথা তাতে পতিব এজনী জানোৱে ভিতৰত আকৌ বহি লওঁ হাতী কথা কোনো থাকিলেও নাই কিবা কিবি আনিছো নহয় তাকে খা লওঁ এটা মাঘৰ বিহু আহিল মনা মাঘৰ বিহু আহিল ঢোল পেপাৰ মাতিল মনা ঢোল পেপাৰ মাতিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মনা ৰঙে ৰখে ভৰিল হয় এখন খালৰ কোন নাথাকে এটা ভাল নিজৰ ইচ্ছামতে বস্তু আনি নিজৰ ইচ্ছামতে খাম সেই কোনোবা গেলা মোৰ নচলে নহয় মই নিজতে চিন্তা কৰোঁ চাত থ'ব যায় বঢ়িয়া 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 ঐ মাঘৰ বিহুৰে বতৰ কালিলৈ ৰাতিপুৱা মেজিটো জ্বলাই দিম বল হৈ বল সকলোৱে একেলগে নাচিম হেৰালি টিকাই নাহাহিবা পিটিকাই যৌৱন গ'লে পাবলৈ নাই বঢ়িয়া বল হৈ বল বঢ়িয়া এটা কাম কৰোঁ ঘৰলৈকে যাওঁ জলপান কেইটামান খাই আহোঁগৈ তাহাঁতে আহিলে আহিম আৰু সেই কিনো কিহৰ ষ্টাইল কৰিব লাগে মানুহে চিম্পুলে ভাল মাঘৰ বিহু আহিল মনা মাঘৰ বিহু আহিল ঢোল পেপাৰ মাতিল মনা ঢোল পেপাৰ মাতিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল এই মাঘৰ বিহু আহিল মনা মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল কি বস্তু বা পুৰা মই লাইনত পুৱা বুলি ভাবি মই ভয় না কাপ গ'ল
যা বগৈ নহয় আজিকালি চুৰ কৰা দিন চুৰ কৰিয়ে খাব লাগিব আৰু কি দিনটোৱে বেয়া নেকি অ' খাওঁৱে ৰ এটা বঢ়িয়া বহুত বঢ়িয়া আহিছে আৰু 10টামান ল'ব লাগিব ৰ দূৰপাহাৰ গোলাপী দেখিবলৈ শুৱনি চলাব মা ওচৰৰ পৰা মন দিছো মুজাই লৈ আকৌ নকবি ভিতৰিনো ঘূনে ধৰা তই কলনি কামে কাজে গুণি বুকুতেনো ললিহি ঠাই মৰম লগাই পৰা নকৰিবি হুলা হোৱা মূলা পাই মোক বা জুই জ্বলিলে মই যাওঁহে জুই জ্বলাম মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন পাৰ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল তৰা জুই পোৱাছা হ'ব মই ভাবিছোঁ অকণমান তই আহি ক'লে গ'লে কি নামাতে কিয় বে জীৱন দা বচা মোক জীৱন দা বচা মোক কোনে মাৰিছ জীৱন দা বচা পহিলো ৰ যাব লাগিব ঐ বচা মোক পহিলো কিয় চাব লাগিব এইটো বিশালৰ মানুহ চাইছোন কিয় চাব লাগিব পহিলো মই কৈছোচোন ৰ সৰু বুলি কোনে কাউ প্ৰেমত জীৱন দা কথা পাহৰি যাংগ ইকিটা কথা পাহৰি যাংগ ছোৱালীকেইজনী আহক একে মজা দি ভেলাঘৰত বহা ল'ম এজনী এইখিনি আৰামত বহি থাকিব অকণ শুই লওঁ ৰ ভয়ো লাগে নহয় গাড়ীখন কা ই সঁচা আহিল বলা কা আহিলো ৰাতিপুৱা মই কেঁকুৰি 6টা বজাতে গা ধুলো এতিয়ালৈকে ঠাণ্ডা লাগি আছে আৰু ৰাতি বিচনাত পৰোঁতে টোপনি আহি গ'ল আৰু এইটো জীৱন একো খা খবৰে নাই ই ছোৱালীকেইজনীটো পাহৰিয়ে গ'লো ছোৱালীজনী চাবৰ কাৰণে গোটেইৰ পৰা আহিম বুলি ভাবিলো পুৱা সময়ত গোটেইকেইটা উঠ এনেকৈ কৰি আছে আৰু ৰাতি আহিলে মাৰি ল'লা মোৰ মাথাটো এতিয়াও বিষাই আছে জীৱন দা আহিব নেকি এতিয়া কচোন মই বাহিৰৰ পৰা এবাৰ চাহ আহোঁ ৰ ভেলাঘৰ এতিয়ালৈকে জ্বলোৱা নাছো নেই মানুহটো সৰু কথাকেইটা কিমান ডাঙৰ কৈছে শুন তাৰ কথা ইমান দেৰি ই ৰাতিপুৱা যিমান ঠাণ্ডা কেঁকুৰি মই গম পাই গা ধুই আহিছো মাক সুধি চাবি যাচোন মই কিমান 6টা বজাতে গা ধুইছো দম দিছো কম পানী কৰি ধুই আহিছে বাপে তহঁতৰ ঘৰত গৰম পানী নাই নি আছে কিন্তু যে আমি হেৰি বনাব লাগে জুহালত যে বনাব লাগে সেইকাৰণে চিন্তা কৰিব নালাগে কিন্তু সিটোত অহা নাই যে কিয় ৰাতি কি ৰাতি ছোৱালীখিনি তহঁত ইমান ভালকে চালি মোক যাবই নিদিয়ে অসমীয়াৰ কৃষ্টি মাঘৰো কঙালী ঐ বহাগতে ধেমালি কৰোঁ